Namaskar, Northeast Kenolo Apunak Swagotam, Studio Majayanta Matab Goswami, Sawahok Northeast Ken of Bistrit of Battery. Impolo Dudro Hot Drug Horoborakari Greptar, Manipur Aruki Commander Dole Horoborakari to Logot, Jopta Kurivoloi, Hokyam Hol, Delputito Kamular, Buzon Puriman of Drugs. Oboito, World is yours, Namor Tablet Horobora Hostesta Solacil, Drito, J. Kalidas, Davore. Morehor Pass Number Water Bakinda, Davora Kodik, the Turbabe in Polaruke, Jera of Pihotorakise. Jerat, Drito Horobora Karitue, Avoid your drugs in Myanmar or Ezon Osinaki Jubokor Pura Luabuli, Sugar Kurise, or Guahati Ezon Juboko Gotai Diar Babe, Toka Diabuli Sugar Kurise, Drito Kalida Se. At the Kukia drugs Horobora Karikaroki, Zalot level of Hokamasarota, Homantra Kuket, or Sanchilo Kototo, Honmukulu Hise, Guahati Horobora Horporical Puna Birto Hose. Impolor, Ezon, Drug Horobora Karikaroki, Jalot Telebole Hokamuse, Manipur Aruki Commander Dole Horobora Karitu Logot, Jobta Kurivola Hokamuse, Derkotito Kamulor, Buzon Purimano Drugs. Ovidio, World is yours, Namor Tablet Horobora Hosesta Solacil, Drito, G. Kalidas Dabor Namor H. Bokune, Morehor, Pass Number Water Bakinda Dabor of Odicto Turbabe, Impol Aruki, Jera of Pihotorakise, Arutimate Jera to Lekurisekat for Sanchez or Tokyo. Drugs kini Myanmar region of Sinaki Jubokor Pura Lua Bole Swikar Kora Logote, Guwahati region Jubokor Hatot Gotai Diyar Kothao, Swikar Korise Dhrito Kalidase, Obosse Guwahati Jubokjonor Hatot Pora Purbei, Jabab Koril Kukhyat Drugs Mafia, Homontorakoi, Jobdo Kora Hol Der Koti Toka Mullor, Buzon Purimanor, A Drugs. PM Imphal East District Police Commando, while conducting frisking and checking, in Minutang area, intercepted one Maruti Swift red in color car, and the vehicle did not stop. After seizing the vehicle near Telepathy area, it was found that one G. Kalidas Dabar, who is the occupant of the vehicle, has been stopped and his whole vehicle has been checked. On checking, it has been found that inside the vehicle, 78,000 of WY tablets. Altogether 390 packets, and each packet containing 200 tablets were concealed and carrying in the car. He was arrested and he was detained and arrested with all the items. Mongolbari Rajyasabha Nirbachanor Babe Manonayan Patra Dakhil Koribo S. Jaishankare. Gujaratot Khaliwa Honor Babe Manonayan Dakhil Koribo Subramaniam Jaishankare. বিদেশ মন্ত্রী জয়শঙ্কৰ ইতিমধ্যে উপস্থিত হৈছে আহমেদাবাদত অমিত শাহ আৰু স্মৃতি জুবিন ইৰাণী লোকসভালৈ নিৰ্বাচিত হোৱাৰ বাবে খালী হৈছিল গুজৰাটৰ দুখন আসন আৰু সেই আসন দুখনৰ নিৰ্বাচন পৃথকে পৃথকে অনুষ্ঠিত হ'ব আসন দুখনৰ নিৰ্বাচন পৃথকে পৃথকে অনুষ্ঠিত কৰাৰ সিদ্ধান্তক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ত ইতিমধ্যে গোচৰ তৰিছে কংগ্ৰেছ নেতা পৰেশ ধানানীয়ে গুজৰাটৰ বিৰোধী দলপতি পৰেশ ধানানীৰ আবেদনৰ শুনানি মঙলবাৰে গ্ৰহণ কৰিব ন্যায়ালয়ে মঙ্গলবাৰে ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিব এছ জয়শংকৰে গুজৰাটত খালিৱা আসনৰ বাবে মনোনয়ন দাখিল কৰিব এছ জয়শংকৰে বিদেশ মন্ত্ৰী জয়শংকৰ ইতিমধ্যে উপস্থিত হৈছে আহমেদাবাদত অমিত শাহ আৰু স্মৃতি জুবিন ইৰাণী লোকসভালৈ নিৰ্বাচিত হোৱাৰ বাবে খালি হৈছিল গুজৰাটৰ দুখনকৈ আসন আৰু সেই আসন দুখনৰ নিৰ্বাচন পৃথকে পৃথকে অনুষ্ঠিত হ'ব আসন দুখনৰ নিৰ্বাচন পৃথকে পৃথকে অনুষ্ঠিত কৰাৰ সিদ্ধান্তক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে কংগ্ৰেছ নেতা পৰেশ ধানানী গুজৰাটৰ বিৰোধী দলপতি পৰেশ ধানানীৰ আবেদনৰ শুনানি কাইলৈ গ্ৰহণ কৰিব ন্যায়ালয়ে Rajor Bon Bivagor Eta Boyankor Kobor, Bon Bivagor Pua Protibedone Jukarise Rajo, Nogar Rauqua Borina to Darhuset at Gonor Konkal. Dilipura Habunapani Operat Nyantot Hangsar Hojugot, Noga Bunapani Hangmandol Bikrevijan Solai, Uddar Kore Gonor E Konkalto. Urang Rastro Dian Opera Kadir Hontano Tulaya Hiselekin Yaki Gord, Regotic Hotta Kurahusil, Duezer Utrosan September of Hungarita Hosil, E Gon Hotta Kando. গৰ্ত হত্যা কৰাৰ পাছত খৰ্গ কাটি পুতি থৈছিল সুৰাং শিকাৰিয়ে গৰ হত্যা আৰু খৰ্গ বিক্ৰীত বন বিভাগ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বন বিভাগে উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ গৰ্ত পুনৰ উভতি যোৱাৰ ভুৱা প্ৰতিবেদন দাখিল কৰিছিল ইয়াকে লৈ প্ৰশ্ন উত্থাপিত হৈছে যত নেকি সুৰাং শিকাৰিয়ে গৰ্ত হত্যা কৰি মাটিত পুতি থৈছিল খৰ্গ কাটি উঠা হৈছিল তেনে স্থলত কিয় বন বিভাগে দাখিল কৰিলে এই ভুৱা প্ৰতিবেদন
পুনৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ গঁড়টো উভতাই পঠিওৱা বুলি এই ভুৱা প্ৰতিবেদন দাখিল কৰিছিল বন বিভাগে। আৰু গঁড় হত্যা হোৱাৰ কালচোৱাত নগাঁও বন্যপ্ৰাণী সংমণ্ডল বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল জিতেন্দ্ৰ কুমাৰে, কিন্তু আজিৰে পৰা কেইমাহমান পূৰ্বে নগাঁৱৰ পৰা বিষয়াগৰাকীক বদলি কৰা হৈছিল আৰু বন বিভাগৰ এই ৰহস্যজনক ভূমিকাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। নকল ধৰা পেলোৱাৰ বাবে শিক্ষাগুৰুক অভিভাৱকৰ আক্ৰমণ, ধুবুৰীৰ বিদ্যালয়তে টেট শিক্ষয়িত্ৰীক আক্ৰমণ উদণ্ড লোকৰ, ধুবুৰীৰ আদাবাৰী এম ভি স্কুলত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা, ইউনিট টেষ্ট পৰীক্ষাত নকল ধৰাৰ বাবে শিক্ষয়িত্ৰীগৰাকীক আক্ৰমণ, আহত শিক্ষয়িত্ৰীগৰাকী হৈছে তাছমিনা বেগম, বিছৰ পৰা পঁচিছজনীয়া এটা দলে আক্ৰমণ কৰে তাছমিনা বেগম নামৰ টেট শিক্ষয়িত্ৰীগৰাকীক। শিক্ষয়িত্ৰীগৰাকীৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যেই মূল অভিযুক্তসহ পাঁচজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। বিদ্যালয়খনৰ শিক্ষক নজৰুল ইছলাম আৰু আদাবাৰী গাঁও পঞ্চায়তৰ সদস্য মহিবুল হকৰ নেতৃত্বত এই আক্ৰমণৰ অভিযোগ উত্থাপিত হৈছে। নজৰুল ইছলাম আৰু জাকিবুল ইছলাম নামৰ লোকদুজনে পূৰ্বৰে পৰাই শিক্ষয়িত্ৰীগৰাকীক মানসিকভাৱে নিৰ্যাতন চলাই অহাৰো অভিযোগ উত্থাপিত হৈছে। কেৱল ইমানেই নহয়, শিক্ষয়িত্ৰীগৰাকীক প্ৰাণে মৰাৰো ভাবুকি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। উল্লেখযোগ্য যে 20 জুনত অনুষ্ঠিত হৈছিল ইউনিট টেষ্ট পৰীক্ষাত কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীৰ নকল কাঢ়ি নিছিল শিক্ষয়িত্ৰীগৰাকীয়ে। দোষী কঠোৰ শাস্তিৰ দাবী তুলিছে ধুবুৰী প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজে। মই যোৱা 20 জুন তাৰিখে নকল ধৰিছিলোঁ ছেকেণ্ড ইউনিট টেষ্ট হৈ থকাত। সেইদিনা 8ৰ ছায়েন্স আছিলে আৰু 7ৰ ছ'চিয়েল আছিলে আগবেলা। সেই ঘটনাক কেন্দ্ৰ কৰি তাৰমানে আজি ৰাইজবিলাক আহিছিলে আমাৰ স্কুলত। তাৰ ৰাইজক লৈ আহিছিলে আমাৰ স্কুলৰে শিক্ষক নজৰুল ইছলাম। তেওঁ মোৰ ব্যক্তিগত আক্ৰোশ আছে আগৰ পৰাই, সেইটো মই মিডিয়াত জনাব নিবিচাৰোঁ। তেওঁ লৈ আহিলে, আহি পেলাই মোক বহুত ৰাইজৰ দ্বাৰাই গালি গালাজ পাৰিছে। তেওঁ মোক এনেকৈ মাৰধৰ কৰিছে, বটলত পানী ভৰা বটল আছিল টেবুলত পানী ভৰা বটল আছিল, সেই বটল দি মোৰ মুখত মাৰিছে, মোৰ নাকে মুখে তেজ ওলাইছে আৰু মই তাতে পৰি গৈছোঁ প্ৰধান শিক্ষয়িত্ৰীৰ অফিচ ৰুমত কাৰ্যালয়ত। তেওঁ নকল ধৰিছিলে, নকল ধৰি পেলাই নকল ধৰি কি নকলৰ যিখিনি হেৰি আছে তেওঁ জ্বলাই দিছিলে বুলি কৈছিলে। তাৰপিছত তাকে সেইটো এপ্লিকেশ্যনত মানে এওঁলোকৰ ক'ব বিচাৰে যে তেওঁলোকে তেওঁলোকৰ যাক যাৰ নকল ধৰিছে তেওঁলোকৰ কিতাপ পত্ৰই জ্বলাই দিছিলে বুলি কৈছে তেওঁলোকৰ মানে হেৰি আৰু যিখিনি মানুহ তাত গৈছিলে। গতিকে আমি এইটো তদন্ত কৰি আছোঁ, চব কথা ওলাই যাব সময়ত। তেওঁৰ মেডিকেলত তেওঁ গ্ৰিভিয়াছ ইঞ্জুৰি দেখা পাইছে, তেওঁ তেওঁতে তেজ হেৰি ওলাইছে, ৰক্তাক্ত হ'বলৈ ওলাই হেৰি হৈ গৈছিলে। মোক টাৰ্গেট কৰি লৈছে যিহেতু মোৰ হাজবেণ্ড পলিটিক্স ভাৰতীয় জনতা পাৰ্টিৰ লগত, মই যেতিয়াৰ পৰা স্কুল জইন কৰিছিলোঁ তেতিয়াৰ পৰাই নজৰুল ইছলাম আৰু জাকিনুল ইছলাম এই দুজন টিচাৰে মোক মানসিকভাৱে নিৰ্যাতন কৰি থাকে। মানে কাগজকল পুনৰুজ্জীৱিতকৰণ সন্দৰ্ভত দিল্লীত তৎপৰ অসমৰ সাংসদৰ দল। দিল্লীত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সৈতে সোমবাৰে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হয় অসমৰ 10 গৰাকী বিজেপি সাংসদ। বৈঠকত দোনৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙো উপস্থিত থাকে। 15 ছফদৰজং ৰোডস্থিত বিত্তমন্ত্ৰীৰ বাসভৱনত বৈঠকত মিলিত হয় সাংসদৰ 10 জনীয়া দলটি। বৈঠকত মৃতপ্ৰায় নগাঁও আৰু কাছাৰ কাগজকল পুনৰুদ্ধাৰৰ লগতে চাহ বাগিচাৰ বিভিন্ন সমস্যাৰ বিষয়েও অৱগত কৰোৱা হয় কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক। বৈঠকত সাংসদসকলে নিজ নিজ সমষ্টিৰ সমস্যা সন্দৰ্ভতো আলোচনা কৰে। সাংসদৰ দলটোত আছিল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, সাংসদ তপন কুমাৰ গগৈ, দিলীপ শইকীয়া, কুইন ওজা, হৰেণ সিং দে, ডঃ ৰাজদীপ ৰায়, কৃপানাথ মাল্লা, প্ৰদান বৰুৱা, পল্লৱলোচন দাস আৰু কামাখ্যা প্ৰসাদ দাসা। কিছুদিন পূৰ্বে সাংসদৰ দলটোৱে সাক্ষাৎ কৰিছিল কেন্দ্ৰীয় গৰু উদ্যোগ মন্ত্ৰী অৰবিন্দ সাৱন্তক। নিৰ্মলা সীতাৰমণ ডাঙৰণীক লগ পালোঁ আৰু তাৰ লগতে ডনাৰ মন্ত্ৰী আছিল আমাৰ লগত আৰু বিভিন্ন বিষয় আমি অসমৰ বিষয়বিলাক আলোচনা কৰিলোঁ। যেনেকৈ আমাৰ 2টা কাগজ কল ইতিমধ্যে বন্ধ হৈ গৈছে তাৰ বিষয়ে আলোচনা কৰিছোঁ। আমি চাহ বাগিচাৰ সমস্যাবিলাক কৈছোঁ তেখেতক, তাৰপিছত অন্যান্য নিজৰ নিজৰ সমষ্টিৰ কথাবিলাকো কৈছে আমাৰ সাংসদসকলে। ব্যক্তিগতভাৱেও প্ৰি বাজেট এক্সপেক্টেশ্যন ফৰ আছাম এণ্ড নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া, এইখিনি মই প্ৰায় 12টা 14টা পইণ্ট সংলগ্ন কৰি আজি কিছু বিষয় তেখেতক অৱগত কৰিছোঁ। আমাৰ কাৰ্যকালত সকলো কাম পৰ্যায়ক্ৰমে হ'ব এই কথাটো কোৱা হৈছে। আমাৰ ইমানো টকা নাই যে
অকল অসমকে দি দিব ডনাৰ মিনিষ্ট্ৰী আৰু অন্যান্য যিবিলাক কথা আমি ভাবিছোঁ ইতিমধ্যে কৈছে বাট পথৰ উন্নয়ন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কাগজ কল চাহ উদ্যোগ গ্ৰাম্য উন্নয়ন এই আটাইবিলাক বিষয়ে আমি পুংখানুপুংখভাৱে পাতিছোঁ আৰু আমাৰ যিবিলাক সমষ্টিবিলাকৰ সমস্যা আছে সমস্যাবিলাকৰ কথা আমি তাত অৱগত কৰিছোঁ আজি বিশেষভাৱে আপোনালোকে দেখিছে যে আমাৰ খহনীয়া এটা খুব ভয়ানক মানে বানগৰা খহনীয়া হয় আৰু খহনীয়াটোৱে খুব ভয়ানক এটা ৰূপ লৈছে সেইটো আমাৰ এতিয়া নেচাৰেল কেলামিটি আচলতে এতিয়াৰ ভিতৰত আমি সেইখিনি ভৰাব পাৰোঁ নেকি আমি অনুৰোধ জনাইছোঁ তেখেতে বিশেষ এটা পদক্ষেপ এইবাৰ ল'বলৈ আমাক কৈছে যে তেওঁ নিজে যোৰহাটলৈ যাব তেওঁ উদ্যোগ আৰু বাণিজ্য মন্ত্ৰীকো লগত লৈ যাব সকলো সাংসদক লগত ৰাখি যিমান ষ্টেক হোল্ডাৰ আছে তেওঁলোকৰ লগত বহিব বহি পেলাই চাহ উদ্যোগৰ সমস্যা কি আছে বটলি ফেক্টৰীৰ কি সমস্যা আছে আৰু চাহ শ্ৰমিকৰ কি সমস্যা আছে সেইটো বহি পেলাই তেওঁ আলোচনা কৰিব জাপানীজ এনসিফিলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যু ধেমাজিৰ 8 বছৰীয়া এটি শিশুৰ আক্ৰান্ত হৈ আছে আন 3 জন বাৰিষাৰ আৰম্ভণিতে জাপানীজ এনসিফিলাইটিছ আৰু জাপানীজ এনসিফিলাইটিছ সদৃশ ৰোগত ধেমাজি জিলাৰ গ্ৰামাঞ্চলত 4 জনকৈ ৰোগী আক্ৰান্ত হোৱাৰ লগতে বটুৱামুখ গাঁৱৰ মানৱজ্যোতি পাদু নামৰ 8 বছৰীয়া শিশুটিয়ে চিকিৎসালয়তে কৰুণ মৃত্যুক সাৱটি লয় সোমবাৰে বটুৱামুখ গাঁৱত ধেমাজি জিলাৰ ভাৰপ্ৰাপ্ত মেলেৰিয়া বিষয়া ডাক্তৰ পৰমানন্দ দেউৰী উপস্থিত হৈ বুজ লয় অঞ্চলটোৰ পৰিস্থিতিৰ আনফালে জাপানীজ এনসিফিলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন 5 গৰাকী ৰোগীৰে মুক্ত হৈ উভতি আহিছে বাসগৃহলৈ জ্বৰ হৈছিলে জ্বৰ হোৱাৰ কাৰণে কিবা কভেন দৰে চালৰ লগত চেম্বাৰত গৈ দেখুৱাইছিলোঁ চেম্বাৰত গৈ দেখুৱাই মানে 14 তাৰিখত আহি 17 তাৰিখত আকৌ এই কিবাটো বন্ধ হ'ল বুলি ক'লে হস্পিটেল ডক্টৰকেইটা বন্ধ হোৱাৰ কাৰণে 17 তাৰিখত ৰাতিপুৱা মানে ল'ৰাটো বহুত জ্বৰ হৈ গ'ল জ্বৰ হোৱাৰ কাৰণে ধেমাজি হস্পিটেলত গৈছিলোঁ ধেমাজি হস্পিটেলত গৈ সিহঁতে মানে ৰেফাৰ কৰি দিয়ে নোৱাৰে বুলি ডিব্ৰুগড় হস্পিটেলত ডিব্ৰুগড় হস্পিটেললৈ ৰেফাৰ কৰি তাত দেখুৱালোঁ তাত দেখুৱাই ব্লাড চলাইও দিছিলোঁ আৰু ভাল হ'বৰ কাৰণে তাত ভাল হোৱা নাই শুকুৰবাৰ দিনা মৰি গ'লে ত্ৰিপুৰাৰ উদয়পুৰস্থিত প্ৰেছ ক্লাবত বিশেষ সম্বৰ্ধনা অনুষ্ঠান ৰাজ্যখনৰ নৱনিযুক্ত 2গৰাকীকৈ সাংসদক উষ্ম সম্ভাষণ দলীয় নেতাকৰ্মী তথা সমৰ্থকৰ প্ৰতিমা ভৌমিক আৰু ৰেৱতী ত্ৰিপুৰাক সম্ভাষণ জনোৱা হয় এই অনুষ্ঠানটিত পৰিবহণ আৰু পৰ্যটন বিভাগৰ মন্ত্ৰী প্ৰাণজিৎ সিনহাও আগধৰে অনুষ্ঠানটিৰ অনুষ্ঠানত বিধায়ক বিপ্লৱ কুমাৰ ঘোষ সাংসদ ৰঞ্জিত দাস বুৰ্বামোহন ত্ৰিপুৰাকে ধৰি কেইবাগৰাকীও গণ্য মান্য ব্যক্তি উপস্থিত থাকে দেখি সেই শব্দগুলি আমাদেরকে ঘুমোতে দেয় না সেই জন্য খুব তাড়াতাড়ি দেখি এবং ইমপ্লিমেন্টেশন যাতে খুব তাড়াতাড়ি হয় সেদিকে আমরা নজর রাখি এবং আপনারা যে এভাবে আমাদেরকে দিচ্ছেন সেটা বোঝা যায় আপনারাও তৎপর আমাদেরকে দিয়ে কাজ করাতে আপনাদের এই আবেগ আপনাদের এই ভালোবাসা আপনাদের এই আন্তরিকতা আমাদেরকে পরিশ্রম করতে সহযোগিতা করে নর্থ ইষ্ট কেন্দ্র এখিনি মুহূর্তের একটা ব্রেকিং নিউজ ডিব্রুগড়ত আরক্ষীর জালত পরিছে 4টা কুকুর খ্যাত ডকাইত ধৃত ডকাইত কেটা হয়েছে আজাদ উরফে সুফেল দিলওয়ার হুসেন ধৃত আকিব রহমান আর জিন্টু ফুকন আমুলাপতির উইঙ্গার স্ট্যান্ডের গ্রেপ্তার করা হয়েছে আটাইকিটা দুর্ধর্ষ ডকাইতক বগীবিল দলঙর ডকাইতি জড়িত আটাইকিটা আরক্ষীয়ে জব্দ করে এখন নম্বর প্লেটবিহীন স্কুটি শেহতীয়াকৈ এটা ভিডিঅ ছ'চিয়েল মিডিয়াত তীব্র প্রতিক্রিয়ার সৃষ্টি কৰিছে ডিব্ৰুগড়ৰ পৰা বগীবিল দলং সংযোগে 52 নম্বৰ বি পথটোত বহু ডকাইতি কাণ্ড সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈ অহাৰ লগতে শেহতীয়াকৈ অৰুণাচলৰ লিকাবালীৰ এটা পৰিয়াল ডকাইতি কাণ্ডত সৰ্বস্বান্ত হ'বলগীয়া হয় ডিব্ৰুগড়ত নিজৰ মাতৃক যোৱা 21 জুনত অস্ত্ৰোপচাৰৰ বাবে অনা সময়ত বগীবিল দলঙৰ পৰা এখন নেনো গাড়ীৰে পিছা কৰি নিৰ্জনতাৰ সুযোগ লৈ দিন দুপৰতে কাঢ়ি নিছিল ধনপন আৰু এই সমগ্ৰ ডকাইতি কাণ্ডত জড়িত থকাৰ অভিযোগত 4টাকৈ দুৰ্ধৰ্ষ ডকাইতক ডিব্ৰুগড়ৰ আমোলাপট্টিৰ উইংগাৰ ষ্টেণ্ডৰ পৰা জালত পেলাবলৈ সক্ষম হয় আৰক্ষী এই সন্দৰ্ভত অধিক তথ্য লাভ কৰিবলৈ পোনপটীয়াকৈ আমি সংযুক্ত হৈছোঁ ডিব্ৰুগড়ৰ সাংবাদিক টমাছ বৰগোহাঁইৰ সৈতে টমাছ এক বৃহৎ সফলতা আৰক্ষীৰ 4টাকৈ দুৰ্ধৰ্ষ ডকাইতক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে
নিশ্চয়কৈ ডিব্ৰুগড় আৰক্ষীয়ে কি বিশেষ সফলতা বুলি ক'ব চাৰিজনকৈ দুৰ্দৰ্শক ডকাইত আৰু লগতে এজন চালক সৰ্বমুঠ পাঁচজনক এতিয়ালৈকে বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু বগীবিল দলঙৰ ওপৰত যিহেতু ডকাইতি কাণ্ড সংঘটিত হৈছিল এটাকৈ নহয় কেইবাটাও ডকাইতি ঘটনা সংঘটিত হৈছিল তাৰ সমান্তৰালকৈ খনিকৰ যিটো নৱনিৰ্মিত ৰাষ্ট্ৰীয় ঘাইপথ তাতো ডকাইতি কাণ্ড কেইবাটাও সংঘটিত হৈছিল সেই আটাইকেইটা কাণ্ডৰ লগত এই ডকাইতৰ দলটো জড়িত আছে বুলি ইতিমধ্যে আৰক্ষীয়ে প্ৰকাশ কৰিছে আৰু কালি যিহেতু এটা প্ৰতিবেদন প্ৰকাশ হৈছিল আৰু প্ৰতিবেদন প্ৰকাশ হোৱাৰ চৌবিছ ঘণ্টাৰ ভিতৰতে আজি এই চাৰিজন ডকাইতক আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে এখন নম্বৰ প্লেট বেহেড স্কুটি আৰু যিখন নেনো গাড়ীৰ কথা কোৱা হৈছিল আচলতে যিখন নেনো গাড়ীয়ে পিছে পিছে খেদি আহি যে ডকাইতি কাণ্ড সংঘটিত কৰিছিল সেই নেনো গাড়ীখনো আৰক্ষীয়ে জব্দ কৰিছে আৰু বৰ্তমান সেই ডকাইতৰ দলটোক ইয়াত সোধপোছ কৰি থকা হৈছে আমি কিছু সময় পিছতে আৰক্ষী যি ভাষ্য সেই ভাষ্য আমি ল'বলৈ সক্ষম হ'ম কিন্তু আৰক্ষীয়ে গোপন সূত্ৰ পৰম খেদি ডিব্ৰুগড়ৰ আমোলাপতি উইংগাৰ যি ষ্টেণ্ড সেই উইংগাৰ ষ্টেণ্ডৰ পৰা এই চাৰিজন ডকাইতক ইতিমধ্যে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ পৰা কি কি সামগ্ৰী জব্দ কৰিছে আৰু কি কি তথ্য উলিয়াব সেই কথা আমি পৰৱৰ্তী সময়ত গম পাৰিম কিন্তু সবাতোতকৈ ডাঙৰ কথা হৈছে যে চৌব্বিছ ঘণ্টা নহওঁতে বাতৰি সম্প্ৰচাৰ চৌব্বিছ ঘণ্টা নহওঁতেই বৰ্তমান চাৰিজনকৈ ডকাইত আৰক্ষী জালত বৰ্তমান পৰিছে আৰু এক ডিব্ৰুগড় আৰক্ষী বিশেষ সফলতা আৰু যিখন বাহনৰ কথা উল্লেখ কৰা হৈছে সেই বাহনখনো আৰক্ষীয়ে ইতিমধ্যে কৰায়ত্ব কৰিছে মই যদি যিহেতু আৰক্ষী ইয়াত বিষয়া বৰ্তমান সোধপোছ কৰি আছে মই তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু বৰ্তমান সময়ত মই দেখুৱাইছোঁ এইদৰে যিহেতু আৰক্ষীৰ বিশেষ সফলতা মই যি আৰক্ষী বিষয়া আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে যি ডকাইতৰ দল সেই দলটোক বৰ্তমান সোধপোছ কৰি থকা হৈছে তেওঁলোকৰ পৰা অধিক তথ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছে আৰু এটা দুটা নহয় কেইবাটাও ডকাইতিৰ ঘটনা সংঘটিত কৰিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ দুটাই তথ্য ইতিমধ্যে আৰক্ষী হাতত আছে আৰু কেইবাটাও ঘটনা এইদৰে তেওঁলোকে সংঘটিত কৰি আহিছে বুলি গম পাইছোঁ গতিকে এই ডকাইতৰ দলটোক কৰায়ত্ব কৰাৰ লগে লগে এতিয়া স্বস্তিত নিষ্ঠা পেলাইছে বহুজনে বিশেষকৈ বগীবিল দলঙৰ ওপৰত অহা যোৱা যিসমূহ অৰুণাচলৰ বাহন আছিলে সেই বাহনসমূহক ডকাইতে নিজৰ টাৰ্গেট কৰি লৈছিলে এতিয়া ডকাইতৰ দলটোক কৰায়ত্ব কৰাৰ পিছত এতিয়া স্বস্তিত নিষ্ঠা পেলাইছে নিশ্চয়কৈ নিশ্চয়কৈ টমাছ এইখিনিতে প্ৰশ্ন উত্থাপিত হয় চাৰিজনী এটা গেঙক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে এই গেংটোৰ সৈতে আৰু হয়তো বহুতো যুৱক জড়িত হৈ থাকিব পাৰে যিকেইজন চাৰিজন যুৱক নাম জানিব পৰা হৈছে ঘৰ ক'ত এই চাৰিজন যুৱকৰ হয় বৰ্তমান যিকেইজন যুৱক মই নামকেইটা পুনৰ ক'বলৈ বিচাৰিছোঁ আজাদ উৰুফে সুফেইল দিলোবাৰ হুছেইন আকিব ৰহমান মিণ্টু ফুকন এই চাৰিজন ডকাইত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তাৰ লগতে যিখন বাহনৰ চালক আছিল সেইজনকো গ্ৰেপ্তাৰ কৰিছে টোটেল পাঁচজন গ্ৰেপ্তাৰ কৰিছে হয় ইতিমধ্যে আৰক্ষী বিষয়াই যিহেতু সোধপোছ কৰি আছে কিছুমান পিছত আমি তেখেতৰ তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম আৰু আৰক্ষীৰ বিশেষ সফলতা ইতিমধ্যে মই উল্লেখ কৰিছোঁ আৰু সোধপোছৰ পিছত বিশেষ তথ্য আৰু উদ্ঘাটন কৰিবলৈ সক্ষম হ'ব আৰু কোন কোন লোক এই ক্ষেত্ৰত জড়িত হৈছে মই দেখুৱাইছোঁ এইকেইজনে এই ঘটনা সংঘটিত কৰি আহিছিল এইকেইজন ডকাইত তেওঁলোকে এইকেইদিন তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰি আহিছিল বিশেষকৈ অৰুণাচলৰ পৰা যিসমূহ গাড়ী বগীবিল দলঙেৰে পাৰ হয় তেওঁলোকৰ সহজ লক্ষ্য হৈ পৰিছিল এইসমূহ বাহন আৰু এটাৰ পিছত এটা এইদৰে ঘটনা সংঘটিত কৰি আহিছিল আৰু যিহেতু ফেচবুকত বা বিভিন্ন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল সেই ঘটনা তাৰপিছতে এইদৰে এতিয়া আৰক্ষী ইতিমধ্যে বৰ্তমান সোধপোছ বৰ্তমান চলাই থকা দেখা পোৱা গৈছে আৰু কোন কোন জড়িত হৈ আছে এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত গম পোৱা যাব আৰু তেওঁলোকৰ পৰা কি কি সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে সেয়া আচলতে পিছত পৰৱৰ্তী সময়ত গম পোৱা যাব আৰু কেইটামান সময় পিছতে যিহেতু বৰ্তমান তেওঁলোকে সোধপোছ চলাই আছে আৰু কেইটামান মুহূৰ্তৰ পিছতে আমি আৰক্ষীৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম জয়ন্ত নিশ্চয় আৰক্ষীৰ ভাষ্য সংগ্ৰহ কৰিবলৈ আপুনি চেষ্টা কৰিব আৰু হয়তো এই যুৱক চাৰিজনৰ এই ডকাইত চাৰিজনৰ ঘৰতো হয়তো অভিযান চলাব পাৰে কেতবোৰ আপত্তিজনক সা সামগ্ৰীও জব্দ কৰিব পাৰে সকলো কথা কিছু সময় পিছতে স্পষ্ট হৈ পৰিব কিন্তু এইখিনিতে প্ৰশ্ন হয় এটা দুটা ডকাইতি কাণ্ড নহয় কেইবাটাও ডকাইতি কাণ্ডৰ সৈতে জড়িত আছিল এই বৃহৎ গেংটো আৰু বিশেষকৈ অৰুণাচলৰ লোকসকলক টাৰ্গেট কৰি লোৱা হৈছিল এই যুৱকৰ দলটোৱে টাৰ্গেট কৰি লৈছিল লুটি আহিছিল অৰুণাচলৰ লোকসকলক কিন্তু এইখিনিতে প্ৰশ্ন উত্থাপিত হয় এনেধৰণৰ কেইবাটাও ডকাইতি কাণ্ড সংঘটিত হোৱাৰ পিছতো সেই স্থানত কিয় নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হোৱা নাছিল এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ অহাৰ পিছতো কি ধৰণৰ নিৰাপত্তা ব্যৱস্থা যিধৰণৰ হ'ব লাগিছিল সেইধৰণৰ আচলতে হোৱা নাছিল আৰু বগীবিল দলঙত যিহেতু যোৱা কেইটামান দিনত দুটাকৈ এনেকুৱা ধৰণৰ ঘটনা পোহৰ লাগিছিল য'ত অৰুণাচলী লোকক ডকাইতি কৰা হৈছিল কিন্তু এইকেইটা মই তথ্য দিব বিচাৰিছিলোঁ সচৰাচৰ কিছু ধৰণৰ এনেকুৱা খবৰ আহিছিল তাৰপৰা কিছু নাতি দূৰত যিটো নৱনিৰ্মিত খনিকৰ যিটো নতুনকৈ বনোৱা যিটো হাইৱে সেই হাইৱেটোত এনেকুৱা ধৰণৰ ডকাইতিৰ ঘটনা সংঘটিত হৈ আছিল বুলি আমি তেনেকুৱা ধৰণৰ খবৰ পাই আহিছিলোঁ সচৰাচৰ তাত যিসকল লোক অকলে অহা যোৱা কৰে স্থানীয় লোক তেওঁলোকক
ডকাইতে ডকাইতে নিজৰ লক্ষ্য কৰি লৈছিল। তেনেকুৱা ধৰণৰ ঘটনা সচৰাচৰ পোহৰলৈ আহিছিল আৰু তাৰপিছত আৰক্ষীয়ে নিজৰ জাল পেলাই লৈছিল আৰু আৰক্ষীৰ কিছু তথ্য এই ক্ষেত্ৰত কিছু সফলতা লাভ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। মাছ ধন্যবাদ জনাইছো, আপুনি আৰক্ষীৰ ভাষ্য সংগ্ৰহ কৰিব, আমি পৰৱৰ্তী সময়ত আগবঢ়াম আৰক্ষীৰ ভাষ্য। ব্লেক টাইগাৰ চিমেণ্টে অম্বুবাসীৰ ভক্তলৈ আগবঢ়াইছে সাহায্য। দেশৰ আগশাৰীৰ চিমেণ্ট ব্ৰেণ্ড ব্লেক টাইগাৰ চিমেণ্টে কামাখ্যাত বিনামূলীয়াকৈ যোগান ধৰিছে খোৱা পানীৰ। 26 জুনলৈ অব্যাহত থাকিব খোৱা পানীৰ যোগান। খোৱা পানীৰ লগতে বিচনীৰো ব্যৱস্থা কৰিছে ব্লেক টাইগাৰ চিমেণ্ট কৰ্তৃপক্ষই। লাখ লাখ ভক্তৰ সমাগম ঘটিছে কামাখ্যা ধামত চলি থকা মহা অম্বুবাসী মেলালৈ আৰু এইসকল দেশী বিদেশী ভক্তক সকাহ দিবলৈ কিছু ব্যৱস্থা গ্ৰহণ কৰিছে, কিছু উদ্যোগ গ্ৰহণ কৰিছে ব্লেক টাইগাৰ চিমেণ্ট কৰ্তৃপক্ষই। এই পথছোৱাত বিভিন্ন শিবিৰ স্থাপন কৰি বিনামূলীয়াকৈ খোৱা পানীৰ যোগান ধৰিছে, সমান্তৰালকৈ বিচনীৰো যোগান ধৰিছে। উৎকট গৰমে দহিছে ৰাজ্যবাসীক আৰু আনহাতে কামাখ্যা ধামলৈ অহা ভক্তসকলে গৰমৰ উত্তাপত দহিবলগীয়া হৈছে আৰু যাৰ বাবে এনেধৰণৰ এক উদ্যোগ গ্ৰহণ কৰিছে ব্লেক টাইগাৰ চিমেণ্ট কৰ্তৃপক্ষই। এইটো আমাৰ ব্লেক টাইগাৰৰ উদ্যোগত চলি আছে, তো ৰাইজৰ এনেকৈ সেৱা শুশ্ৰূষা কৰিব লৈছে। এইটো আপোনাৰ 26 তাৰিখলৈ চলিব। আৰু ইয়াৰে সৈতে নৰ্থ ইষ্ট কেন্দ্ৰৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।